বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাই বাস্তৱে আজি জনাব বিচাৰিছোঁ যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰা মাননীয় শিক্ষামন্ত্ৰী মহোদয়লৈ এখন আবেদন লিখিছে আৰু সেই আবেদনৰ বিষয়বস্তুনো কি কিয় লিখিবলগীয়া হ'ল আজিৰ তাৰিখত শিক্ষামন্ত্ৰী মহোদয়লৈ এনেকৈ এখন আবেদন সেই সম্পৰ্কে আপোনালোকৰ আগত আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে ভালদৰে মন কৰি শুনিব অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী স্থাপিত নাইনটিন ফৰ্টি নাইন চন ঠিক আছে আৰু এইখন লিখিছে আমাৰ শিক্ষক সন্মিলনীৰ তৰফৰ পৰা শ্ৰী নীলা গগৈ গাঁও কালিবাৰী ডাগদুলী এজন জিলা ডিব্ৰুগড়ত স্মাৰক নম্বৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী দুহেজাৰ চৌবিছ ছাব্বিছ চৈধ্য প্ৰতি মাননীয় শিক্ষামন্ত্ৰী মহোদয় অসম চৰকাৰ দিছপুৰ গুৱাহাটী ছয় বিষয় বিশেষ নিযুক্তি প্ৰক্ৰিয়াৰে নিযুক্ত শিক্ষকসকলৰ দৰমহা সন্দৰ্ভত আপোনালোকে নিশ্চয় জানেই যেতিয়া তাৰ যিকোনো বিভাগতে চাকৰি জইন কৰে দৰমহা হ'বলৈ দুই তিনিমাহ সময় লাগে কাৰণ ব বহুখিনি কাৰ্টেৰিয়া থাকিবলগীয়া পায় সিহঁতৰ ছাৰ্ভিচ বুক থাকে প্লাছ অন্যান্য বিভিন্ন ধৰণৰ জইনিঙৰ ডেটৰ পৰা ইছু কৰি তাৰপাছত আপোনালোকৰ চেলেৰি বুক চেলে কাৰণে আপোনাৰ যিখিনি একাউণ্ট জমা ল'বলগীয়া হয় এনেকুৱা অন্যান্য বহুত কাম থাকে আৰু তাৰ বাবে দুই তিনিমাহ সময় লাগে কিন্তু আমাৰ যিহেতু এই শিক্ষকসকল ষোল্ল সোতৰ দিন চাকৰি কৰাৰ পাছত অৰ্ডাৰটো ইছ্যু হৈছিলে যে আপোনালোক নিযুক্তি এতিয়া বৰ্তমান ৰেগুলাৰাইজ হৈছে গতিকে সেই দৰমহাখিনি যাতে ৰখি নাথাকে তাৰ সম্পৰ্কত বাৰু আমি আলি প্ৰথমতে শুনিলোঁচোন বা পঢ়িলেও কি বিষয়বস্তু নাচিছে মহাশয় নমস্কাৰ গ্ৰহণ কৰিব ৰাজ্য চৰকাৰৰ বিশেষ নিযুক্তি প্ৰক্ৰিয়াৰে নিয়মীয়া হোৱা শিক্ষকসকলে বিভিন্ন কাৰিকৰী কাৰণত যোগদান কৰোঁতে ছেপ্টেম্বৰ মাহৰ ষোল্ল সোতৰ তাৰিখ হৈ গ'ল আনহাতে আন একাংশই এতিয়াও যোগদান কৰিব পৰা নাই আৰু প্ৰায় চাৰি শতাধিকৰ এতিয়াও নিযুক্তি পত্ৰই ওলোৱা নাই সাধাৰণ নীতিমতে শিক্ষা বিভাগে যোগদানৰ তাৰিখৰ পৰাহে দৰমহা দিয়ে বাকী দেইনকেইটাৰ দৰমহাখিনি পূৰ্বৰ নিয়োগ কৰ্তা পৰা দিব লাগে যদিও বিল বনাব নিৰ্দেশ দিয়া নাই জানিব দিয়া মতে সেই দিনকেইটাৰ দায়িত্ব কোনেও ল'ব বিচৰা নাই শিক্ষকসকল এনেয়ে বহু মনো কষ্টত আছে তাতে আকৌ সম্পূৰ্ণ দৰমহা নাপালে বিপদত পৰিব শিক্ষকসকলৰ লোন আদি আছে তাৰোপৰি শাৰদীয় দুৰ্গা পূজা সমাগত গতিকে বিষয়টো আপোনাৰ দৃষ্টিগোচৰ কৰিলোঁ আৰু শিক্ষকসকলে সময়মতে সম্পূৰ্ণ মাহৰ দৰমহা পোৱাত যাতে কোনোহীন দেৰি নহয় তাৰ ব্যৱস্থা গ্ৰহণৰ বাবে বাবে অনুৰোধ জনালোঁ শ্ৰদ্ধাৰে নীলাক্ষী গগৈ ভাৰত সভাপতি আৰু ৰাতুল চন্দ্ৰ গোস্বামীৰ প্ৰধান সম্পাদক অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী গতিকে আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াৰ উদ্দেশ্য কি হয় আমাৰ যিহেতু জানেই যেতিয়াই আমি চৰকাৰী শিক্ষক হিচাপে নিযুক্তি হওঁ আমাৰ বাহিৰা পইচা নাথাকে আৰু যিখিনি দৰমহা পাওঁ সেইখিনিও আমি নিজৰ লগতে সমাজৰ কামতেই খৰচ কৰি দিবলগীয়া হয় আমি প্ৰত্যেকজন শিক্ষকেই সকলোৱে মানক বা নেমানক এইটো নিশ্চিতভাৱে আমি ক'ব পাৰোঁ যে প্ৰত্যেকজন শিক্ষকেই কিন্তু সমাজ সচেতনতাৰ লগত জড়িত ৰাইজে কি কয় বা অশিক্ষক শিক্ষক নোহোৱা ব্যক্তিসকলে কি কৰে বা সাধাৰণ ৰাইজে কি কয় নাজানো কিন্তু এইটো আমি সকলোৱে জানো যেতিয়া আপোনালোকেও যেতিয়া শিক্ষক হিচাপে নিযুক্তি পাব তেতিয়ালৈকে আপোনালোকে অনুভৱ কৰিব যে দৰমহাৰ কিছু শতাংশ হ'লেও আমি মানৱীয়তাৰ খাতিৰত অন্যান্য লোকক দান কৰি অহাটো নিয়মেই গতিকে তাৰোপৰি আমাৰ দৰমহা গতিকে দৰমহা কেইটকা চলিবলৈকে নহয় তথাপিও আমি এই দৰমহাখিনিও যদি নাপাওঁ তেনেহ'লে আমাৰ মূৰত কুঠাৰে ঘাটত কৰাৰ আগতে লাগিব কাৰণ আমাৰ শিক্ষকসকলে বাহিৰা পইচা দি ঘৰ নবনায় আমাৰ কোনো বাহিৰা ইনকাম নাই দৰমহা টকাৰে ঘৰ বনাবৰ কাৰণে ঘৰখনো নচলেগৈ ত্ৰিছ পঁয়ত্ৰিছ হাজাৰ টকাৰে ঘৰখন কেতিয়াও নচলে বৰ্তমান সময়ৰ পৰিপ্ৰেক্ষিতত আৰু সেয়েহে আমি লোনৰ আশ্ৰয় লওঁ আৰু এই দৰমহা যদি তিনি চাৰিমাহ নহয় যিসকল ইতিমধ্যে লোনৰ অংশীদাৰী হৈ আছে তেওঁলোকে তিনি চাৰি মাহত যদি বিছ হাজাৰ টকাকৈ মান্থলি লোন থাকিবলৈ ই এম আই দিবলগীয়া হয় তেনেহ'লে তিনি মাহত ষাঠি হাজাৰ টকা লোন দিবলৈ থাকিব আৰু সেই ষাঠি হাজাৰ পৰিশোধ একে মাহতে কৰাটো কেতিয়াও সম্ভৱ নহয় যাৰ ফলত তেওঁলোকে অনিশ্চয়তাত ভুগিব গতিকে চৰকাৰে যাতে এইটো উচিত বিবেচনা কৰে আমাৰ সন্মানীয় মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে আমাক কৰা উপকাৰৰ কথা কেতিয়াও আমি পাহৰিব নোৱাৰোঁ তথাপিও এইখিনি উপকাৰো যদি কৰি দিয়ে তেনেহ'লে আমি সদায় কৃতজ্ঞ হৈ ৰ'ম গতিকে আজিলৈ ইমানেই বিষয়বস্তু ইমানেই আছিলে ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ আজিলৈ ইমানেই বাস্তৱেতি গোচৰ চেনেলটো চাই থাকিব ধন্যবাদ